সৰ্বনা দেখুৱাম কি কৰিছা নিদিব সন্মুখত দেখুৱাবলৈ এটা কথা দিছিলো গতিকে কথা ৰাখিছো এটা উপায় হাত চাবলি ন নিদিব কাৰণে ভোগালী বুলি কোৱাৰ লগে লগে আমি সকলো গাঁৱত ডাঙৰ হৈছো গাঁৱত জন্ম হৈছো গোটেই পৰিৱেশটো দেখি এনেকুৱা অনুভৱ হৈছো খুবেই ভাল লগা আৰু আজি আমি ভাল লাগিছে আশা কৰিছো সদায় কথাটো ভুলি কৰিব অনাগত প্ৰতিটো দিনেই